নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা কূটনৈতিক ক্ষেত্ৰখনত সমগ্র বিশ্বতে প্ৰভাৱ বিস্তাৰ কৰাৰ পিছত এইবাৰ ভাৰতবৰ্ষ অগ্ৰসৰ হৈছে ক্ৰীড়া জগতত প্ৰভাৱ বিস্তাৰ কৰিবলৈ 2036 চনত ভাৰতবৰ্ষত অলিম্পিক অনুষ্ঠিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এই দিশত যিখিনি প্ৰয়োজনীয়তা বা যিখিনি প্ৰাৰম্ভিক কাম সেই কামখিনি কৰিবলৈ ভাৰতবৰ্ষ অগ্ৰসৰ হৈছে বা বহু কাম ইতিমধ্যেই সম্পূৰ্ণ হৈ উঠিছে ইয়াৰ সমান্তৰালকৈ মুম্বাইত অক্টোবৰ 14 তাৰিখে অনুষ্ঠিত হ'ব 141 সংখ্যক ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ বৈঠক আৰু এই বৈঠক অনুষ্ঠিত কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে ৰিলায়েন্স ফাউণ্ডেশ্যনৰ প্ৰতিষ্ঠাপক অধ্যক্ষ নীতা আম্বানী আইঅচিৰ গৰাকী অন্যতম সদস্য আৰু নীতা আম্বানীৰ পৃষ্ঠপোষকতাতে এক প্ৰকাৰ ক'ব পাৰি মুম্বাইত 141 সংখ্যক ইণ্টাৰনেশ্যনেল অলিম্পিক কমিটিৰ বাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত হৈছে আৰু এই অধিৱেশনখনত উপস্থিত থাকিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু এই অধিৱেশনখনত অংশগ্ৰহণ কৰিবলৈ বহুদিন ধৰি মুম্বাইত বাহৰ পাতি আছে আইঅচিৰ মুৰব্বী থমাছ বাক আৰু থমাছ বাকে সংবাদ মাধ্যমক কৈছে ভাৰতবৰ্ষই অতি সম্প্ৰতি আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত বিশেষকৈ অলিম্পিক ক্ৰীড়াসমূহত যি ফলাফল দেখুৱাইছে সেই ফলাফল যথেষ্ট এনকাৰেজিং আৰু 2036 চনৰ ভিতৰত ভাৰতবৰ্ষত অলিম্পিক অনুষ্ঠিত কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু ইয়াৰ কাৰণে যি যাৱতীয় প্ৰস্তুতিসমূহ সম্পূৰ্ণ কৰিবলৈ ভাৰতবৰ্ষ অগ্ৰসৰ হৈছে গতিকে 2036 চনত ভাৰতবৰ্ষত অলিম্পিক অনুষ্ঠিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে কিন্তু ইয়াৰ কাৰণে যি বিডিং প্ৰক্ৰিয়া এতিয়া আৰম্ভ হোৱা নাই যথাসময়ত যেতিয়া বিডিং প্ৰক্ৰিয়া আৰম্ভ হ'ব ভাৰতবৰ্ষই যি প্ৰয়োজনীয় বিডিং সেই বিডিং ভাৰতবৰ্ষই নিতান্তই আগবঢ়াব তাৰ সমান্তৰালকৈ আৰু এটা খবৰ হৈছে 2028 চনৰ যি লছ এঞ্জেলছ অলিম্পিক সেই অলিম্পিকত টি টুৱেণ্টি ক্ৰিকেটে অন্তৰ্ভুক্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু অলিম্পিক ক্ষেত্ৰখনত টি টুৱেণ্টি ক্ৰীড়া অন্তৰ্ভুক্ত হোৱাৰ লগে লগে বিশ্বৰ বিভিন্ন দেশে ক্ৰিকেট ফেডাৰেশ্যনবোৰক ফাণ্ডিং কৰিবলৈ আৰম্ভ কৰিব বুলি থমাছ বাকে মন্তব্য কৰিছে আৰু থমাছ বাকৰ এই মন্তব্য যথেষ্ট গুৰুত্ব বহন কৰা পৰিলক্ষিত হৈছে আৰু যিখন মুম্বাইৰ অধিৱেশনৰ কথা কোৱা হৈছে সেই অধিৱেশনখন কালিৰ পৰা অক্টোবৰ 14 তাৰিখৰ পৰা অনুষ্ঠিত হ'ব আৰু এই অধিৱেশনখনত কলোৱেই ৰিলায়েন্স ফাউণ্ডেশ্যনে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে আৰু অনাগত সময়ত ভাৰতবৰ্ষৰ অলিম্পিক অনুষ্ঠিত হ'লে ৰিলায়েন্স ফাউণ্ডেশ্যনে স্বাভাৱিকতে গুৰুত্বপূৰ্ণ ভূমিকা ল'ব ৰিলায়েন্স ফাউণ্ডেশ্যনে ক্ৰীড়াক্ষেত্ৰখনত ভাৰতবৰ্ষৰ ক্ৰীড়াক্ষেত্ৰখনত বা ভাৰতবৰ্ষৰ ক্ৰীড়াবিদসকলক প্ৰশিক্ষণ দিয়াৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ সহায় সহযোগ বিভিন্ন সময়ত আগবঢ়াই আহিছে গতিকে তেনেক্ষেত্ৰত অনাগত সময়ত ৰিলায়েন্স ফাউণ্ডেশ্যনৰ ভূমিকা যথেষ্ট গুৰুত্বপূৰ্ণ হ'ব মই যদি অক্টোবৰ 14 তাৰিখৰ অধিৱেশনখনৰ কথা কওঁ বাৰ্ষিক অধিৱেশনখনৰ কথা কওঁ সেই অধিৱেশনখনত সমাগম ঘটিব বহুকেইজন প্ৰাক্তন তাৰকা এথলিটৰ যি বিভিন্ন সময়ত অলিম্পিকছত সোণৰ পদক ৰূপৰ পদক ইত্যাদি অৰ্জন কৰিবলৈ আজৰি আনিবলৈ সক্ষম হৈছে তাৰে এজন অন্যতম হৈছে বৰ্তমানৰ ব্ৰিটিছ পলিটিচিয়ান ব্ৰিটিছ ৰাজনীতিবিদ চেপকৈ 80ৰ দশকত ব্ৰিটেইনক প্ৰতিনিধিত্ব কৰি পদক আজৰিবলৈ সক্ষম হৈছিল তেওঁ উপস্থিত থাকিব তেওঁৰ সমান্তৰালকৈ আন 673গৰাকী তাৰকা এথলিট প্ৰাক্তন তাৰকা এথলিট বা বৰ্তমানৰ তাৰকা এথলিট উপস্থিত থাকিব আৰু লক্ষ্য এটাই যাতে অনাগত দিনসমূহত অলিম্পিক সম্বন্ধীয় অন্য সিদ্ধান্তবোৰ লোৱাৰ সমান্তৰালকৈ অনাগত দিনসমূহত বিশেষকৈ 2036 চনত ভাৰতে যাতে অলিম্পিক অনুষ্ঠিত কৰিব পাৰে তাৰ বাবে পৰিস্থিতিৰ সৃষ্টি হওক তাৰ বাবে পৰিৱেশৰ সৃষ্টি হওক যাৰ ফলত ভাৰতৰ ক্ৰীড়াবিদসকলটো এনকাৰেজ হ'বই বিশ্বৰ ক্ৰীড়া মানচিত্ৰত ভাৰতবৰ্ষৰ নাম উজ্বলি উঠিব এই বাতৰিয়ে শিৰোনাম দখল কৰিছে গুৰুত্বপূৰ্ণ কথাটো হৈছে ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে নিজে আগভাগ লৈছে তেওঁ সেই বৈঠকখনত উপস্থিত থাকিব আইঅচিৰ মুৰব্বী গতিকে এই বৈঠকখনে ভাৰতবৰ্ষৰ অলিম্পিক ক্ৰীড়াৰ সৈতে জড়িত লোকসকলৰ কাৰণে আশাৰ বতৰা কঢ়িয়াই আনিছে আৰু এই বাতৰিয়ে শিৰোনাম দখল কৰিছে পৰৱৰ্তী সময়ত এই বাতৰি সকলো খবৰ আপোনালোকক জনাই থাকিম চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট